ভগবান বিষ্ণু কোন, নারায়ণকে কিয় বিষ্ণু নামেৰে জনা যায়, ব্ৰহ্মা বিষ্ণু মহেশ্বৰ আচলতে কোন, তেওঁলোক পৃথক পৃথক হোৱাৰ উদ্দেশ্য কি, এই সন্দৰ্ভতেই প্ৰস্তুত কৰা হৈছে এই ভিডিঅ'টো। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ এণ্ড অলৱেজ বি পজিটিভ। ভগৱান নাৰায়ণক বিষ্ণু নামেৰে কিয় জনা যায়? কাৰণ তেওঁ ব্যাপক। বিষ্ণু সৰ্বগুহস্বয়, যিজন সকলোতে বিৰাজমান, সৰ্বব্যাপী আছে। পৰুৱাটোৰ পৰা হাতীটোলৈ, মাটিৰ পৰা শিললৈ, আকাশৰ পৰা পাতাললৈ বিৰাজমান বাবেই নাৰায়ণক বিষ্ণু বুলি কোৱা হৈছে, কাৰণ তেওঁ সৰ্বব্যাপী আছে। আপোনাৰ মোৰ সকলোৰে মাজত তেওঁ বিৰাজমান হৈ আছে। যিজন নাৰায়ণ বিষ্ণু, সেইজনকেই ৰাম বুলি কিয় কোৱা হয়? ৰাম কিয় হ'ল তেওঁৰ নাম? যিজন সকলোৰে হৃদয়ত আছে, সেই হৃদয়ত থকাৰ কাৰণেই, হৃদয়ত ৰমণ কৰাৰ কাৰণেই ৰাম বুলি কোৱা হৈছে। তেওঁৰ আন এটা নাম কৃষ্ণ। কৃষ্ণ কিয় হ'ল? যাৰ নাম, যাৰ ৰূপ দেখি ভক্তৰ মন তেওঁৰ ফালে আকৰ্ষিত হয়। ভগৱান নাৰায়ণক দেখি ঋষি মুনিসকলৰ মন প্ৰসন্ন হৈ যায় ভগৱানৰ ফালে, ভগৱানৰ ফালে আকৰ্ষিত হৈ যায় তেওঁলোকৰ মন। যাৰ ৰূপ, যাৰ নামৰ আকৰ্ষণ আছে আপোনাৰ মন, আমাৰ মন যি আকৰ্ষণ কৰে, তেওঁই কৃষ্ণ। সকলোৰে হৃদয়ত ৰাজ কৰাৰ বাবে ৰাম, সৰ্বব্যাপ্ত হৈ থকাৰ কাৰণে বিষ্ণু, আৰু গভীৰ সাগৰত থকাজনেই নাৰায়ণ, যি সদায় জলৰ মাজত বাস কৰে। অনন্তৰ ওপৰত যি বিৰাজমান, তেওঁই নাৰায়ণ। নাৰ মানে জল, আয়ন মানে বিৰাজমান হোৱা স্থান। তেওঁই নাৰায়ণ, তেওঁই বিষ্ণু, তেওঁই কৃষ্ণ, তেওঁই ৰাম। তেওঁই সত্যযুগত নৰসিংহ অৱতাৰ ল'লে, গিৰিৰাজ্য উঠোৱাৰ বাবে তেওঁৰ নাম হ'ল গিৰিধৰ। দধিদুগ্ধ নষ্ট কৰাত যশোদাই যেতিয়া কৃষ্ণক বান্ধিব বিচাৰিছিল, তেতিয়াই ঘৰৰ সকলো ৰচি শেষ হৈ গৈছিল, তথাপি দুৱাঙলে অঁতা নাছিল। তেতিয়া মাতৃ যশোদাই কৃষ্ণক উৰালে কঁকালে বান্ধিছিল, সেইবাবেই কৃষ্ণক দামোদৰ বুলি কোৱা হয়। গৰু চৰাই চৰাই ঘূৰি ফুৰিছিল কৃষ্ণই, যাৰ বাবে তেওঁক গোপাল বুলি কোৱা হয়। ইন্দ্ৰই ভগৱানৰ নাম ৰাখিছিল গোবিন্দ, কামদেৱে ভগৱানৰ নাম দিলে অচ্যুত। অনেক লীলা কৰি গৈ থাকিল প্ৰভুৱে, আৰু বিভিন্ন নামেৰে মাতিবলৈ ল'লে ভক্তই। যশোদাৰ পুত্ৰ বাবে যশোদানন্দন, জগতৰ নাথ হোৱাৰ কাৰণে তেওঁৰ নাম হ'ল জগন্নাথ। আপুনি বাৰু জানেনে, ভগৱান নাৰায়ণে প্ৰথম কাক প্ৰকট কৰিছিল? ব্ৰহ্মাৰ পূৰ্বেই তেওঁ প্ৰকট কৰিছিল কমল। নাভিৰ পৰা সৃষ্টি হোৱা কমলত প্ৰকট হৈছিল ব্ৰহ্মা। এই পৃথিৱীত আপুনি যি দেখিছে, সকলো ব্ৰহ্মাৰ সৃষ্টি, কিন্তু থাৰিৰ সৈতে থকা পদুম ফুল বাহ সৃষ্টি কৰিছিল নাৰায়ণে, সেয়া ব্ৰহ্মাই সৃষ্টি কৰা নাছিল। সেইবাবে ভগৱানক দিয়া বহু উপমা এই কমলৰ সৈতেই জড়িত, নীলকমল। ইয়াৰ পিছত ব্ৰহ্মাৰ কপালৰ পৰা প্ৰকট হ'ল শিৱশংকৰ মস্তক। শিৱৰ ত্ৰিনয়ন যি স্থানত আছে, ব্ৰহ্মাৰ তেনেকুৱা স্থানৰ পৰাই প্ৰকট হ'ল শিৱ। ভগৱান নাৰায়ণ এই তিনি ভাগত বিভক্ত হৈ গ'ল, ব্ৰহ্মা বিষ্ণু মহেশ্বৰ। কিয় তিনিজন হ'ল? কাৰণ তেওঁলোকৰ কাম তিনিটা, এজনে সৃষ্টি কৰিব, এজনে পালন কৰিব, আৰু এজনে বিনাশ কৰিব। ব্ৰহ্মাই সৃষ্টি কৰিব, বিষ্ণুৱে পালন কৰিব, আৰু শিৱই সংহাৰ কৰিব। গতিকে এই তিনিওজন ব্ৰহ্মা বিষ্ণু মহেশ্বৰক এক কৰি হৈছে জি ও ডি মানে গড। গড মানে ভগৱান, জি মানে জেনেৰেটৰ, ও মানে অপাৰেটৰ, ডি মানে ড্ৰেষ্টয়াৰ। ইয়াৰ পৰাই এই বিশ্ব ব্ৰহ্মাণ্ডই গম পালে ভগৱান কাক কয়। সৃষ্টি উৎপন্ন কৰা, পালন কৰা আৰু সংহাৰ কৰা জেনেৰেটৰ ব্ৰহ্মা, অপাৰেটৰ বিষ্ণু, আৰু ড্ৰেষ্টয়াৰ শিৱ। এতিয়া প্ৰশ্নটো হ'ল, ভগৱান যদি এজনেই, তেন্তে তিনিজন হোৱাৰ কি দৰকাৰ? সাধাৰণভাৱে বুজাই দিছোঁ, বিদ্যুৎ মানে বিজুলীৰ কথা কৈছোঁ। বিজুলী এভাগেই, কিন্তু বিভক্ত হয় তিনি ভাগত, ফেজ ওৱান, ফেজ টু আৰু ফেজ থ্ৰী। অৰ্থাৎ একেই বিজুলী উচ্চ, নিম্ন আৰু মধ্যমীয়া ক্ষমতাত বিভক্ত হৈ পোহৰাই তোলে। ঠিক সেইদৰে ঈশ্বৰো এজনেই,
যেনেকৈ একেই বিজুলী ব্যৱস্থাৰ কাৰণে ফেজ ওৱান ফেজ টু ফেজ থ্ৰীত ভাগ হৈ থাকে, ঠিক তেনেকৈয়ে ব্যৱস্থাৰ কাৰণে ঈশ্বৰো তিনিভাগত বিভক্ত হৈ থাকে, এজন সৃষ্টিকৰ্তা, এজন পালনকৰ্তা, এজন বিনাশকৰ্তা। তিনিওৰে শক্তি ভগৱানেই, ভগৱানেই ব্ৰহ্মা, ভগৱানেই বিষ্ণু, ভগৱানেই নাৰায়ণ, মূল কিন্তু এজনেই। কিন্তু ব্যৱস্থাৰ কাৰণে তিনিভাগত ভাগ হ'বলগীয়া হ'ল। যিজনে সৃষ্টি কৰিলে তেওঁক আমি ব্ৰহ্মা বুলি মাতোঁ, পালন কৰাজনক বিষ্ণু বুলি মাতোঁ, বিনাশকৰ্তাজনক শিৱ বুলি মাতোঁ। তত্ত্ব কিন্তু এটাই, নাৰায়ণ আৰু বিষ্ণু দুজন নহয়। নাৰায়ণ শিৱ বা নাৰায়ণ ব্ৰহ্মাৰ তত্ত্ব এটাই, ব্যৱস্থাৰ কাৰণেহে তেওঁলোক ভাগ ভাগ। এই সৰু কথাটোক লৈ মানুহৰ মাজত বহুত জটিলতাই দেখা দিয়ে। কোনোবাই কয় ব্ৰহ্মা বেলেগ, পৰমাত্মা বেলেগ, শিৱ বেলেগ, নাৰায়ণ বেলেগ, হয় তেওঁলোকৰ ৰূপ বেলেগ, কিন্তু তিনিওৰে তত্ত্ব এটাই। ভিডিঅ'টো চাই থকা বহুতৰেই নাম বেলেগ বেলেগ হ'ব পাৰে, কাৰোবাৰ নাম জ্যোতি, মনালিছা, ডলি, সৌৰভ, বিনয় ইত্যাদি ইত্যাদি, কিন্তু মোৰ বাবে আপোনালোক সকলো সন্মানীয় দৰ্শক। বুজি পালেনে? এতিয়া পৰিস্থিতি অনুসৰি সলাই দিয়া হয় নাম, ঠিক সেইদৰে ভগৱানৰ নামো তেওঁৰ কাম অনুসৰিহে বিভক্ত হৈছে। সেইখিনিতেই আমি কনফিউজ হৈ যাওঁ সকলো বেলেগ বেলেগ বুলি। কথাটো তেনেকুৱা নহয়, ঘৰত যিজনৰ নাম বিকাশ, সেইজন বিকাশৰ নামেই এই ভিডিঅ'টো চাই থকাৰ বাবে দৰ্শক। আপোনাৰ নাম বিকাশ, অজয় যিয়েই নহওক, যেতিয়া আপুনি গুৰুৰ কাষলৈ গৈ ক'ব গুৰুদেৱ আমি আপোনাৰ শিষ্য, তেতিয়াই আপুনি বিকাশ বা অজয় হৈ নাথাকে, আপুনি শিষ্যৰূপেহে জনাজাত হৈ পৰিব। ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ তত্ত্বটো নিশ্চয় এতিয়া আপুনি বুজি পাইছে। এটাই মনত ৰাখিব, ব্ৰহ্মা নাৰায়ণেই, বিষ্ণু নাৰায়ণেই, শংকৰো সেই নাৰায়ণেই, তত্ত্ব এটাই। কিন্তু তেওঁলোকৰ তিনিজনৰ তিনিটা কামৰ বাবে তেওঁলোক তিনি ৰূপত বিভক্ত হৈছে, এয়াই সত্য। ভিডিঅ'টো যদি ভাল লাগিলে অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।